লকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। যিহেতু যোৱাকালি মই কোনো পজিশ্যনৰ ভিডিঅ' আপোনালোকক দিয়া নাছিলোঁ, আপোনালোকে দেখিছিলে। যিহেতু মই BTST ট্ৰেড লৈছিলোঁ, মানে ডেলিভাৰী ট্ৰেড লৈছিলোঁ। এদিন বা এদিনতকৈ বেছি মই এনেকুৱা ধৰণৰ ট্ৰেড লৈছিলোঁ। কালি বেংক নিফটি নৱেম্বৰ 41,200 মই কালি বাই কৰি আহিছিলোঁ। 938ত বাই কৰিছিলোঁ, মন্থলি এক্সপাইৰী লৈছিলোঁ। আৰু যিহেতু মাৰ্কেট যেতিয়ালৈকে ক্লজিং হ'ল, মানে কালি দিনটোত, তেতিয়ালৈকে মোৰ প্ৰায় 11,500 টকা প্ৰফিট হৈ আছিলে। এতিয়া মাৰ্কেট গেপ আপ অ'পেন হ'ব, আৰু গেপ আপ অ'পেন হৈছে প্ৰায় 250+ পইণ্ট। চাওঁ যে মই কেইটকা ইয়াত এই ট্ৰেডটোত মোৰ কিমান টকা প্ৰফিট হয় বা কিমান টকা মোৰ লছ হয়, মই আপোনালোকক দেখাম। ধন্যবাদ। আপোনালোকক দেখুৱাৰ দৰে আপোনালোকে আজি দেখিলে যে মই আজি কিমান টকা মাৰ্কেট খোলাৰ আগত মোৰ 11,500 টকা প্ৰফিট হৈ আছিল। ঠিক পাছতেই মোৰ ডাইৰেকশ্যনত, মোৰ ভিউত, মোৰ ছেটআপৰ মতে মাৰ্কেটে এটা সুন্দৰ গেপ আপ অ'পেন হ'ল, আৰু গেপ আপ অ'পেন হোৱাৰ লগে লগে মোৰ লাভ হ'ল সেই ট্ৰেডটোত প্ৰায় 42,648 ৰুপিজ। আৰু এটা মই বাইং ট্ৰেড লৈছিলোঁ 41,400 যিহেতু মই তাতো লাভ কৰিলোঁ 4,572 টকা। মই তাতো প্ৰফিট কৰিলোঁ। আজিৰ দিনটোৰ টোটেল প্ৰফিট হ'ল 47,221 টকা। যিহেতু আপোনালোকে দেখিলে মাৰ্কেটে এটা সুন্দৰ ৰেজিষ্টেঞ্চলৈ গৈ, সুন্দৰকৈ ৰেজিষ্টেঞ্চত গৈ মাৰ্কেটে পুনৰ এটা বিগ চেলিং, এটা ইনষ্টেণ্ট লগালগ এটা বিগ চেলিং এটা আৰম্ভ হৈ গ'ল, আৰু মাৰ্কেটে যথেষ্ট পইণ্ট একেৰাহে মুভ কৰিলে। যিহেতু প্ৰায় 500 পইণ্টছৰ ওচৰা-ওচৰি মাৰ্কেটে ডাউনফল আহিলে, আৰু এনেদৰে আজি মাৰ্কেটখন ডাউনত অফ হৈ গ'ল। আশা কৰোঁ অহাকাইলৈ যদি মই বাইং ট্ৰেড বিচাৰিম, যদি সুন্দৰভাৱে মই বাইং ট্ৰেড পাওঁ, মই মোৰ ছেটআপৰ মতে যদি ট্ৰেড পাওঁ, তেতিয়াহে মই ট্ৰেডিং কৰিম। আৰু মই ইয়াত ৰিফ্ৰেছ কৰি দিছোঁ। যিহেতু যোৱাকালি আৰু আজি দুটা দিন লগাই মোৰ আজি প্ৰফিট হ'ল 47,221 ৰুপিজ। ধন্যবাদ। আপোনালোকৰ দিনটো শুভ হওক।